দুভাগ ৰাতি হাজাৰ ব্যস্ততা মাজতো আজি ভাগৰি পৰিছো তোমালৈ বুলি। দুচকুৰ কোণ সেমেকিছে, চকু আৰু গাৰুটোৱে ফুচফুচাইছে। মনটো আকৌ ঢাপলি মেলিছে, তোমাৰ হৃদয় চুমিছে। আধৰুৱা আত্মাই কান্দিছে, তোমালৈ বহুত মনত পৰিছে। এদিন নিজেই ব্যস্ততা হৈ গৈছিলো, দুখ আৱৰি আকৌ আধৰুৱা হৈ পৰিলো। নহলো বিফল, নহলো সফল। মন্ত্ৰ কংকিতৰ নহয় যে অলপ ভাগ মিলিছে। দিনটো ঠিকেই আছো, অভিনয় মাথো অভিনয়। ৰাতিটো কাক অভিনয় দেখাম, নিজক নে গাৰুটো? কাকো অপেক্ষা নকৰাকৈ লিখি গৈছো মনলৈ অহা প্ৰতিটোৰ শব্দৰ কবিতা। সপোনবোৰ বাস্তৱ কৰিছো, তোমাৰ অযোগ্য হোৱা বাহানা। আপোনবোৰক বিশ্বাস কৰিছো, হেঁপাহ আৰু আশাবোৰক আৱৰিছো। দুচকুৱে কথা পাতিছে সাগৰৰ ঢৌ লগত, দুবাহুৱে চিঞৰি মাতিছে, শুন আহা না মোৰ কাষত।